হেল্ল' এভৰিৱান, আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, সুস্থ আছে বুলি। আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। আজি নতুন ৰেচিপি এইটো হৈছে বেচনৰ চবজি। আপোনালোকে বাৰু কেতিয়াবা এনেদৰে বেচনৰ চবজি বনাই খাইছেনে? খাবলৈ ইমানেই টেষ্টি হয় নহয়, কি কৈছোঁ মানে একদম চিকেনৰ টাইপ লাগে। এনেকৈ খালে চিকেন পাহৰিয়ে যাব আপোনালোকে। খুব সহজতে বনাব পাৰিব, বহুত বেছি বস্তুৰো প্ৰয়োজন নহয় আৰু স্বাস্থ্যসন্মত হয়, বেছি মছলাও দিব নালাগে। আহক তেতিয়াহ'লে মইনো কেনেকৈ বেচনৰ চবজিটো বনালোঁ। খাবলৈ বহুত বেছি আপোনালোকে ভাল পাব, এবাৰ খালে বাৰে বাৰে বনাব। তো বেছি দেৰি নকৰি আজি ৰেচিপিৰ মাজলৈ যাওঁ ব'লক। মইনো কেনেকৈ বনালোঁ চাওঁচোন আহক। এটা বাতি লৈ লৈছোঁ অলপ ডাঙৰ চাইজৰ। ইয়াতে মই লৈছোঁ 1 কাপ বেচন হয়। এতিয়া ইয়াত সোৱাদ অনুসৰি নিমখ দিম। এতিয়া মই ইয়াতে দিম হালধি আৰু ইয়াতে এতিয়া দিম এয়া ৰেড চিলি অকণমান। তাৰপিছতে এয়া কাটি লোৱা পিঁয়াজ সৰু 2টা দিছোঁ আৰু এয়া ধনিয়া দিছোঁ। ধনিয়া মই মান ধনিয়া দিছোঁ। আপোনালোকৰ ওচৰত যিটো ধনিয়া থাকে সেইটোৱে দিব, এইটো নহ'লে এইটো। এইখিনি আমি এতিয়া ভালদৰে মিক্স কৰি ল'ম। এতিয়া মিক্স কৰি হৈ গ'ল। এতিয়া মই এই কাপটো জোখতে 1 কাপ পানী লৈছোঁ। এটা আমি ভালদৰে ঘোল টাইপত বনাই ল'ব লাগিব, ভাল বেটাৰ এটা, যাতে বেটাৰটো ডাঠো নহয় বৰ বেছি পাতলো নহয়, এটা হিচাপৰ। এই চব মই ঘোলটো বনাই ল'লোঁ। বৰ বেছি ডাঠো কৰা নাই, চাই লওক, বৰ বেছি পাতলো কৰা নাই, এটা হিচাপত ঘোলটো বনাই ল'ব, বেটাৰটো বনাই ল'ব। আৰু মোৰ পূৰা 1 কাপ পানী লাগিলে এই ঘোলটো বনাবৰ কাৰণে। তো এতিয়া আমাৰ এই ঘোলটো ৰেডি হৈ গ'ল। মই টাৱা এখন পাতি লৈছোঁ, তাতে মিঠাতেল দি লৈছোঁ। আপোনালোকে ৰিফাইনো দিব পাৰে, নিজৰ ইচ্ছা কথা যি দিয়ে। এনেকৈ গোটেইফালে মই টাৱাখন ভালদৰে মিলাই লৈছোঁ মিঠাতেলটো। মই টাৱাখনত এতিয়া ঢালি দিছোঁ বেচনখিনি। আমি যেনেদৰে আমলেট বনাওঁ তেনেদৰে বনাব লাগিব। এতিয়া মই এয়া চাৰিওফালে মিলাই দিছোঁ বেচনখিনি। আপোনালোকেও এনেদৰে কৰিব। এয়া চাওক, এতিয়া মই গেছটো কমাই ৰাখিছোঁ। ভালদৰে এতিয়া সিজিবলৈ দিম, তলফালৰ পৰা যাতে ভালদৰে সিজি যায়, তেতিয়া আমি উলটিয়াই দিব লাগিব। তো তেতিয়ালৈকে আমি 1-2 মিনিটৰ কাৰণে এতিয়া সিজিবলৈ দিম। এইটো আমাৰ ওপৰটো সিজি তলফালৰ পৰা ধুনীয়াকৈ সিজি গৈছে। এতিয়া মই তাৰপিছত লুটিয়াই দিছোঁ। এনেদৰে আকৌ আমি সিজিবলৈ দিব লাগিব 1 মিনিটমান। এতিয়া মই বেচনখিনি মানে এনেকৈ ফ'ল্ড কৰি দিছোঁ, যেনেকৈ আমি আমলেট বনাওঁ ঠিক তেনেদৰে। এতিয়া আমি যিমান পাৰে আপোনালোকে এনেকৈ ৰোল টাইপত ফ'ল্ড কৰি দিব। তাৰ পাছতে ইলুটি শিলুটি কৰি দিব আৰু তাৰপিছত আমি পিচ পিচ কৰি কাটি ল'ম ভালদৰে। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব, তেতিয়াহে বুজি। মই এয়া 4 পিচ কৰি ল'লোঁ। অকণমান দেৰি আমি ভাজি ল'ব লাগিব, মানে অকণমান ৰঙচুৱা কৰি ল'ব লাগিব বেচন পিচ। এতিয়া আমাৰ হৈ গৈছে, মই এতিয়া নমাই ল'ম। কেৰাহী এখন পাতি লৈছোঁ, ইয়াতে অলপ সৰহকৈ মিঠাতেল দিছোঁ। আপোনালোকে ৰিফাইন তেলতো বনাব পাৰে, নিজৰ ইচ্ছা কথা। আৰু মই লৈছোঁ এখিলা তেজপাত, কেইটামান জালুক আৰু ডালচেনি। এতিয়া মই এইকেইটা ইয়াতে দি পেলাই অকণমান ভাজি ল'ম। এইকেইটা ভজা হৈ গৈছে। এতিয়া মই ডাঙৰ 3টা পিঁয়াজ কাটি লৈছিলোঁ, এনেদৰে এতিয়া মই ইয়াতে ঢালি দিছোঁ। আমি অলপ ৰঙচুৱাকৈ ভাজি ল'ব লাগিব, জ্বলাই দিব নালাগিব। মই দিম ইয়াতে নহৰু পেষ্টখিনি, হাতেৰেহে দি দিলোঁ। আদা নহৰু পেষ্টখিনি দি দিছোঁ। এতিয়া আমি এইখিনি আকৌ অকণমান ভাজি ল'ম ৰঙচুৱাকৈ। ইয়াতে মই এতিয়া দিম হালধি 1 চামুচ আৰু ৰেড চিলি 1 চামুচ দিছোঁ
আপোনালোকে খাই বেছিকৈ ভাল পালে বেছিকৈ দিব ৰেড চিলিটো মই অকণমান কমাই দিছোঁ আমাৰ মাছখিনি ধুনীয়াকৈ ভাজ খাই গ'ল মছলাখিনিও লগতে এতিয়া মই ইয়াতে দি দিম অকণো পানী নিদিয়াকৈ পিচি লোৱা বিলাহী দুটা ডাঙৰ চাইজৰ একদম ৰঙা ৰঙা বিলাহী দিছোঁ কেঁচা বিলাহী নাই দিয়া এতিয়া আমি এইখিনি ভালদৰে ভাজি ল'ম বিলাহীটো আপোনালোকে পানী নিদিয়াকৈ মিক্সিত পিচি ল'ব গেছটো কমাই পেলাই মই লিডখন লগাই দিছোঁ বিলাহীটো অকণমান সিজিব লাগে যিহেতুকৈ আমি 5 মিনিট এনেদৰে ভাজি ল'ম আমাৰ 5 মিনিট হৈ গৈছে এতিয়া মই 5 মিনিট হৈ গ'ল এতিয়া আমি চাওঁ চব বিলাহীৰ পৰা পানী ওলাবলৈ ষ্টাৰ্ট কৰিছে এইখিনি আমি আৰু অকণমান দেৰি ভাজিব লাগিব তো ইয়াতে মই দি লৈছোঁ ধনিয়া গুড়ি 1 চামুচ আৰু জিৰা গুড়ি 1 চামুচ দিছোঁ এতিয়া আমি এইখিনি ভালদৰে মিলাই ল'ম এতিয়া আমি এইখিনি আকৌ এইখিনি 10 মিনিটৰ কাৰণে ভাজিব লাগিব যেতিয়ালৈকে ইয়াৰ পানীটো শুকাই নাযায় 10 মিনিট হৈ গ'ল এতিয়া মই চেক কৰি চাম এয়া চব তেলটো ওলাই আহিছে এইখিনি আমাৰ ধুনীয়াকৈ হৈ গ'ল এতিয়া মই ইয়াতে পানী দি দিম গৰম পানী নহয় বাৰু ঠাণ্ডা পানীয়ে হয় আপোনালোকে ইচ্ছা কৰিলে গৰম পানীও দিব পাৰে এতিয়া আমি এই গ্ৰেভিখিনি আকৌ পানী মই এগিলাচ লৈছিলোঁ গোটেই গিলাচ নাই দিয়া অকণমান ৰাখি দিছোঁ এতিয়া আকৌ লিডখন লগাই দিছোঁ আকৌ আমি 10 মিনিটৰ কাৰণে ভালকৈ গ্ৰেভি টাইপত হ'বলৈ দিম আৰু অকণমান পানীটো শুকাবৰ কাৰণে দিম তেতিয়াহে ইয়াৰ খাবলৈ আচল টেষ্টটো ওলাব এতিয়া মই লিডখন আঁতৰাই চাওঁ আমাৰ গ্ৰেভিটো হৈছে নাই চাওক আমাৰ গ্ৰেভিটো ধুনীয়াকৈ হৈ গৈছে এতিয়া মই ইয়াতে ধনিয়া পাত দি দিম অলপ মই বেচনখিনি ইয়াতে দি দিছোঁ বৰ জোৰ জোৰকৈ নলৰাব লাহেকৈ এয়া চব কি ধুনীয়া আছে গ্ৰেভিটো দেখিয়ে খাব মন গৈছে নে বাৰু আপোনালোকৰ এটা নতুন ৰেচিপি খাবলৈও বিৰাটেই টেষ্টি হয় এতিয়া আমি 5 মিনিটৰ কাৰণে আকৌ অকণমান দেৰি ৰাখি দিম যাতে ইয়াৰ বেচনে গ্ৰেভিটো এবজৰ্ব কৰি ল'ব পাৰে 5 মিনিট হৈ গ'ল এয়া চাওকচোন আমাৰ গ্ৰেভিখিনি কি ধুনীয়া হৈছে দেখিবলৈ খাবলৈও বিৰাটেই টেষ্টি হয় আপোনালোকে বিলিভ কৰক এবাৰ বনাই চাওকচোন খাবলৈ বহুত ভাল পাব পোলাওৰ লগত ৰুটিৰ লগত বহুত ভাল পাব আৰু এয়া মই নিমখ দি দিছোঁ নিমখটো দিবলৈ অথনি থাকি গ'ল তাৰ বাবে সৰি আপোনালোকে আগতে দি দিব পাছত দিলেও কথা নাই বাৰু আৰু নিমখটো অলপ কমাই দিব কিয়নো আমি বেচনটোত দিছিলোঁ যিহেতুকৈ বেচন যেতিয়া আমি আমলেটৰ গতে বনাইছিলোঁ তেতিয়া যিহেতু নিমখ আমি দিছিলোঁ সেইকাৰণে নিমখটো অকণমান পৰিমাণটো কমাইয়ে দিব তো আমাৰ স্পেচিয়েল ৰেচিপি তৈয়াৰ হৈ গ'ল আপোনালোকে পোলাও ৰুটি পৰঠা যিহৰ লগতে মানে খাব বিচাৰে খাব পাৰে বহুত বেছি টেষ্টি হয় হৈ গ'ল আমাৰ ৰেচিপিটো এয়া চাওকচোন আমাৰ বেচনৰ ৰেচিপিটো ৰেডি হৈ গ'ল কি ধুনীয়া হৈছে দেখিবলৈ চাওকচোন খাবলৈ ইমানেই টেষ্টি হৈছিল নহয় কি ক'ম আৰু একদম মাংসৰ নিচিনা লাগে মছলাও কম দিয়া হৈছে আপোনালোকে যদি খাই বেছি ভাল পায় মছলাটো বেছিকৈ দিব মই অলপ কমকৈ মছলা ইউজ কৰোঁ তো মই কমকৈ দিছোঁ খাবলৈ বহুত বেছি টেষ্টি হয় পৰঠা পোলাও ৰুটি ভাত সকলো লগতে আপোনালোকে খাব পাৰে নানৰ লগত সকলো লগতে খাব পাৰে বহুত বেছি খাই ভাল লাগে ঘৰৰ মানুহক এদিন বনাই খুৱাকচোন বহুত বেছি ভাল পাব
আৰু আজি ভিডিঅ'টো যদি চাই ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো অন কৰি থ'ব যাতে মই নতুন ভিডিঅ' দিলে আপোনালোকে গম পায় প্লিজ ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিলোঁ পুনৰ নতুন আকৌ ভিডিঅ' এটা লৈ আপোনালোকৰ মাজলৈ আহিম বাই বাই টেক কেয়াৰ